আজি মূল কথা আমাৰ ইটুডা আৰু দুইজনে দেখিছে নাই একদম খাসটো অলপ বেলেগ বেলেগ লাগিছে নাই আমাৰ ইটুডা বগা আৰু মোৰ কি ৰঙ লাগিব এইটো মুগা মুগা ৰঙ আমি আজি মানে কি বিহু আগতে দেই সমূহ অসমবাসী লৈ আমি আগতে মানে কি ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ হেপ্পী ৰঙালী বিহু সকলোলৈ আৰু আমাৰ গাঁৱত আজিৰ পৰা মানে বিহু উপলক্ষে মানে কি উদ্বোধনী বুলি ক'ব লাগিব বিহু উদ্বোধনী অনুষ্ঠান এটা চলি আছে আৰু তালৈ যাম আৰু সম্পূৰ্ণ দৃশ্য দেখুৱাম বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বৰ্তমান আমি আহি পালোহি আৰু দেখিছে আমি পিছত বহি আছোঁ পিছৰ পৰা আৰু ভিডিঅ'টো কৈ আছোঁ আগত ভাইটি এটা ভণ্টি এটা বহি আছে কাৰণ বিহুৰ বিষয়ে কিছু কথা কৈ আছে আৰু তাৰ আগতে চিনাকি আদৰণীয় পৰ্বত হৈছে কাৰণ বেলেগৰ পৰা আহিছে তেওঁ সেইলোকক তেওঁলোকে আমাৰ সকলোকে বিহু শিকাব বিহু নাচ আৰু বিহু কেনেকৈ গাব পাৰি কেনেকৈ কি কৰে সকলোকে শিকাব ভিডিঅ'টো খাই দিম মই আপোনাৰ চাৰিখন দিছে গম পাব আৰু মই কিন্তু ক'ব বিচাৰোঁ যে মই এই ভিডিঅ'টো খালি অলপ অলপ মানে থুলমূলকৈ খালি দুখাই যাম মানে ক'ত কি হৈছে কেনেকৈ কি হ'ব পাৰি যদি আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাব বিচাৰে মানে বিহু যদি শিকিব বিচাৰে সম্পূৰ্ণ ফুল ভিডিঅ' পাব আপোনালোকে মোৰ ফাৰ্ষ্ট চেনেল যি আছাম ডুমত পাৰিলে মই এই ভিডিঅ'টোৰ লগতে লিংকটো দিম নিশ্চয় আপোনাৰ তাত যাওক সম্পূৰ্ণ ভিডিঅ' চাব পাৰিব গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু দেখুৱাওঁ আৰু কেনেকৈ কি কৰে আপোনাৰ আৰম্ভ কৰোঁ আৰু বিহু নামৰ তালৈ আমাৰ হাত চাপৰি জানিব লাগিব আমি প্ৰথম সেইটো অভ্যাস কৰোঁ আৰু সেইটো কৰিবৰ কাৰণে আমি আমাৰ ভৰিৰ যিটো চালনা যাক আমি পদচালনা বুলি কৈছো সুবিধাৰ্থে কৈছো পদচালনা আমাৰ পদচালনা তিনি ধৰণৰ পদচালনা তিনি ধৰণৰ আছে ঠিক আছে ঢোলে কি ক'ব ঢোলে ক'ব খিত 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 এইটো খোলাটো ক'ব পাৰি বা কুহনীটো ক'ব পাৰি ধৰক তাৰপিছত মই এই খিটখিটিটো মই ভৰিলে লৈ আহিম অলপ চাবা ৰেডি ওৱান টু থ্ৰী গো
আপোনালোকে নিশ্চয় দেখি ভাল পাইছে। আজিৰ পৰা আমাৰ যি বিহু আখৰা, সেই বিহু আখৰা আৰম্ভ হৈছে। দুখন গাঁও মিলি আজিৰ পৰা আৰম্ভ হৈছে। সেই ভিডিঅ'টো দেখালোঁ আৰু কালিৰ পৰা সম্পূৰ্ণ আখৰা মানে কি কেনেকৈ কি কৰা সম্পূৰ্ণ দৃশ্য দেখাম। যদি ভিডিঅ' ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। বাই বাই।